Hello students, how are you all? Welcome to Careerflite. আজি আমাৰ topic to হ'ব profit and loss. So previous আমি যোনকেইটা topic discuss কৰিছো already, সেইকেইটা আছিলে percentage and ratio and proportion. So since profit and loss to এটা important topic হয়, quantsৰ যোনটো মানে CSAT যোনটো paper আছে, তাৰে যোনটো quant section of profit and loss ৰ questions আহাটো দেখা গৈছে. So এই টপিকটো আমি এৰিব নোৱাৰো আৰু ভালকে আমি চাই যাব লাগিব যদি পেপাৰটো ক্লিয়াৰ কৰিব বিচাৰিছে so মোৰ এটা এডভাইস আছে যে বিফোৰ সিং দিস ভিডিও আপোনালোকে সবে যোনটো পার্সেন্টেজৰ ক্লাস আছে মই যোনটো অলৰেডি ক্লাসটো লৈছিলো সেই পার্সেন্টেজৰ ক্লাসটো এবাৰ চাই লওক সিন্স পার্সেন্টেজৰ এই কনসেপ্টটো প্ৰফিট এণ্ড লছটো ডাইৰেক্টলি এপ্লাই হৈ যায় so সেইকাৰণে মই এইটো এই সিকুৱেন্সটো দিয়াৰ এটা ৰিজন আছে যে মই ফাৰ্স্ট পার্সেন্টেজটো অলৰেডি কৰাই লৈছো তাৰ পিছত প্ৰফিট এণ্ড লছটো সেইকাৰণে আনিছো so আপোনালোকে যদি ডাইৰেক্টলি এইটো ক্লাস চাই তেতিয়াও বুজিব বাট অলপমান কনফিউজন এটা হ'ব পাৰে so সেইটো নহ'ব কাৰণে আপোনালোকে পার্সেন্টেজৰ ক্লাসটো ফাৰ্স্ট চাই লওক then you can watch this video all right so বেছি waste নকৰি time let's move forward all right so আমি প্ৰথমতে profit and loss ৰ অলপমান বেসিক কনসেপ্ট এটা লৈ লওঁ the profit and loss basically হয় কি So profit and loss. ইয়াতে আমি কিছুমান টার্মস শুনা পাম যেনেকে হৈছে মার্ক প্রাইস এতিয়া এই মার্ক প্রাইসটো হয় কি this mark price is nothing but MRP আমি যোনটো কিবা এটা আইটেম কিনিলে তাতে যোনটো MRP দেখা পাওঁ এই MRP টোকে বেসিক্যালি মার্ক প্রাইস বুলি কয় কোৱেশ্চনছত আমি MRP বুলি নেদেখোঁ ডাইৰেক্টলি মার্ক প্রাইস বুলি দেখিম সো এই মার্ক প্রাইসটোৰ পৰা সাপোজ আমি এটা বস্তু হোলসেলাৰৰ পৰা কিনিছো এতিয়া যেতিয়া আমি হোলসেলাৰৰ পৰা কিনিম তাতে আমি এটা সার্টেন পার্সেন্টেজ এটা ডিসকাউন্ট পাওঁ সো সেই ডিসকাউন্টটো কোৰ ওপৰত ক্যালকুলেট কৰি দিয়ে MRP ৰ ওপৰত সো MRP ৰ পৰা যেতিয়া ডিসকাউন্টটো মাইনাস হৈ যায় তাৰ পিছত প্ৰডাক্টটো আমাক সেল কৰে এটা প্ৰডাক্টটো সেল কৰিছে সো মানে তাতে সেলিং প্ৰাইসটো আছে সো সেলিং প্ৰাইসটো আমি কেনেকে পালো যেতিয়া মার্ক প্ৰাইসৰ পৰা আমি ডিসকাউন্টটো মাইনাস কৰিম তাৰ পিছত আমি সেলিং প্ৰাইস পাম সো মার্ক প্ৰাইসৰ পৰা যেতিয়া আমি ডিসকাউন্টটো মাইনাস কৰিম তেতিয়া আমি কি পাম সেলিং প্ৰাইস তো সেলিং প্ৰাইস আমি কেতিয়া পাওঁ যেতিয়া মার্ক প্ৰাইসৰ পৰা আমি ডিসকাউন্টটো মাইনাস কৰো ঠিক আছে again selling price is equal to what is selling price ত কিবা এটা বিজনেস রান কৰিছে কিয় to earn profit so basically এটা product যদি সেল হৈছে product এটা যদি সেল হৈছে তাৰ পৰা profit টো যদি আমি মাইনাস কৰি দিও কাৰণ এই selling price টোৰ ভিতৰত obviously profit থাকিবই লাগিব কাৰণ বিজনেস এটা লস হ'ব কাৰণে তো ৰান কৰা নাই so এই selling price টোত obviously তাতে profit এটা আছে সেই profit টো যদি আমি মাইনাস কৰি দিও all right তাৰ পিছত যোনটো ভ্যালু থাকিব হেতু হৈছে কস্ট প্ৰাইস মানে সাপোজ 100 টকাৰ বস্তুটো 120 টকাত বিক্ৰী কৰিছে এই যোনটো 20 টকা হেতু হৈছে প্ৰফিট এটো হৈছে 120 এটো হৈছে 20 যেতিয়া 20 টো মাইনাস কৰিম 120 পৰা যোনটো 100 থাকিব এটো কি হ'ব এটো হৈছে কস্ট প্ৰাইস বুইছো জাস্ট সিম্পল টার্মছত আমাৰ যোনটো ডেইলি ডে টু ডে লাইফত যোনটো হৈ আছে এইখিনি জানিব লাগে ইয়াতে এক্সট্ৰা একো এটো ইকুৱেশন ফৰ্মত যদিও প্ৰেজেন্ট কৰিছো বাট এটো একচুয়ালি একো ফৰ্মুলা নহয় এটো একদম ৰিয়েল লাইফ এক্সাম্পল এখিনি আমি ডে টু ডে লাইফৰ লগত আমাৰ এংগেজ হৈ থাকে ঠিক আছে এগেইন সেলিং প্ৰাইস কেতিয়াবা কি হয় বিজনেসে লসতো বিক্ৰী কৰিব লাগে লসত বিক্ৰী কৰা সার্টেন কন্ডিশনস থাকে সাপোজ কিছুমান আউটডেটেড প্ৰডাক্টস অলৰেডি বিজনেসৰ লগত আছে সেইখিনি বিজনেসে এতিয়া সেল আউট কৰিব বিচাৰিছে যাতে বিজনেসৰ লস নহয় এতিয়া সাপোজ সেইখিনি যদি বিজনেসতে পৰি আছে
এতিয়া সেইখিনিৰটো ডিমাণ্ড নাই, মাৰ্কেটতটো সেইখিনি ডিমাণ্ড নাই, কাৰণ সেইখিনি আউটডেটেড প্ৰডাক্টছ। সেইকাৰণে এইটোৰ যোনটো অৰিজিনেল MRP তাতছে বহুত কমত বিক্ৰী কৰি দিয়ে, যিমান কষ্ট আছে কষ্টতছেও কমত বিক্ৰী কৰি দিয়ে, যাতে 100% কষ্টটোৱে লছ হৈ নাযায়। যদি 100 টকাত বস্তুটো কিনি আনিছিলে 120 টকাতটো বিক্ৰী কৰিব নোৱাৰেই, 100 টকাটো এতিয়া বিক্ৰী কৰিব নোৱাৰা চিটুৱেশ্যন হৈ গৈছে। চ' লগা হলে 80তে বিক্ৰী কৰিব, 70তে বিক্ৰী কৰিব, যাতে গোটেই 100 ৰুপিজটোৱে লছ হৈ নাযায়, কাৰণ ইয়াতে পৰি থাকিলেতো 1 টকাও নাপায়, তাতছে কিবা অলপ পইচাটো পাব বিক্ৰী কৰি দিলে। ত' ইন such a situation বিজনেছে লছতো বিক্ৰী কৰি দিয়ে। এতিয়া তাতে ফৰ্মুলাটো কি হ'ব, এই চেলিং প্ৰাইচ, ছাপোজ মই 100ৰ বস্তুটো 80ত বিক্ৰী কৰিছো, তাৰে লগত যেতিয়া মই লছটো এড কৰিম 100 মানে 80 প্লাছ 20, চ' বেচিকেলি আমি কি পাম, এই কষ্ট প্ৰাইচটোৱে পালো। চ' এনেকেও কেতিয়াবা কষ্ট প্ৰাইচ ওলাব লাগিব। এতিয়া এই ইকুৱেশ্যনটোৰ পৰা যে অকল চেলিং প্ৰাইচ মাইনাছ প্ৰফিট ইকুৱেল টু কষ্ট প্ৰাইচে আমাৰ মনত থাকিব এনেকে নহয়। আমি ইয়াৰ পৰা দেখিছো চেলিং প্ৰাইচ ইজ ইকুৱেল টু হোৱাট, কষ্ট প্ৰাইচ প্লাছ এই মাইনাছ প্ৰফিটটো যদি সেইফালে যায়, কষ্ট প্ৰাইচ প্লাছ প্ৰফিট। চ' এনেকে ইকুৱেশ্যন বিলাক আমি নিজে ডিৰাইভ কৰিব পাৰিব লাগিব। এইটোতো বেছিক ইকুৱেশ্যন, প্লাছ মাইনাছটো ইফাল সিফাল হৈ থাকিব ইকুৱেলৰ ইফালে গ'লে। চ' ইমানখিনি যদি আমি ভাঙি ভাঙি মুখস্থ কৰো তেন্তে নহ'ব, জাষ্ট এটা মুখস্থ কৰিলে হ'ল। তাৰ পৰা যি সোধে এই ইকুৱেলৰ ইফালে লৈ গ'লে অবভিয়াছলি চাইনটোতো প্লাছ মাইনাছটো উল্টিবই, জাষ্ট সেইখিনি আমি চেঞ্জ কৰি দিলে মনত থাকি যাব। এতিয়া যেনেকে চেলিং প্ৰাইচ ইজ হোৱাট, কষ্ট প্ৰাইচ মাইনাছ লছ। ত' এনেকে টাইপত আমি বস্তুবিলাক জানিব লাগিব। অলৰাইট, চ' কুৱেশ্যনছত আমি ভালকে বুজি পাম। যেনেকে এইটো ফাৰ্ষ্ট কুৱেশ্যন, a man sold a set of headphones for rupees 1980 and made a profit of 10%. Determine the cost price of the headphone set. মই ষ্টাৰ্টিঙতে কৈছো, যোনে পাৰ্চেণ্টেজৰ ক্লাছটো কৰা নাই, পাৰ্চেণ্টেজৰ ক্লাছটো ফাৰ্ষ্ট কৰি লওক, তাৰপিছত এইটো ক্লাছ এটেণ্ড কৰিলে বেছি ভালকে গ্ৰিপ হ'ব, ভালকে মানে কেটচ হ'ব। কাৰণ ডাইৰেক্টলি ইণ্টাৰলিংক হৈ আছে, এই দুটা টপিক ডাইৰেক্টলি ইণ্টাৰলিংক হৈ যায়, সেইকাৰণে মই কৈছো। এতিয়া ছাপোজ আছে ইয়াতে 10% প্ৰফিটত বিক্ৰী কৰিছে, অলৰাইট। কি আছে, a man sold a set of headphones for rupees 1980 and made a profit of 10%. So 10% যদি profit হৈছে, 10% is what? 1/10. Alright. So 10% যদি profit হৈছে, এই 10টো যদি cost price হয়, obviously selling price তো বেছি হ'ব। Profit যদি হৈছে, cost price হচ্ছে selling price বেছি আছে। So 10টো যদি cost price হয়, selling price কিমান হ'ব? এই 10ৰ 10% বেছি, 10ৰ 10% হৈছে 1, মানে 10ৰ লগত এটা 1 বেছি হ'ব, মানে 11, ৰাইট? এইকেইটা আমি কি পালো, এটা ৰেচিঅ' পালো, এইটোতো একচুৱেল ভেলু নহয়, এটা ৰেচিঅ' পাইছো। So 10 ratio and 11 ratio. এতিয়া selling price দিয়া আছে, a man sold the set of headphones for rupees 1980. মানে হেডফোনৰ selling price টো কিমান? rupees 1980. এই 1980 টোৰ ৰেচিঅ'ত কিমান আছে? আমি যোনটো 1980 দেখিছো পইচাত, একচুৱেল পইচা 1980, ইন টাৰ্মছ অফ ৰেচিঅ' কিমান হয়? 11 ৰেচিঅ', মানে এই 11 ৰেচিঅ', মানে 11 ৰেচিঅ'টো selling price হয়। This 11 ratio also represents the selling price, আৰু selling price to actually দিয়াই আছে। So 11 ratio is equal to what? Rupees 1980. মানে 11টা ratio মিলি ফালে 1980 হৈছে। So এটা ratio value কিমান হ'ব? 11টা ratio মিলি ফালে যদি 1980 হয়, এটা ratio value কিমান হ'ব? Rupees 1980 divided by 11. এটো যদি আমি cancel out কৰো, আমি পাম rupees 180. Alright? তাৰপিছত কি আছে? Determine the cost price of the headphone set. So 1 ratio আমি value পালো rupees 180. Cost price to আমাৰ মতে কিমান হ'ব? 10 ratio, right? Cost price to আমাৰ মতে হৈছে 10 ratio. 1 ratio value যদি 180 হয়, 10 ratio value কিমান হ'ব?
rupees 180 into 10 is equal to rupees 1800. So যদি 1 ratio value 180 হয় 10 ratio value 1800. So এনেকে আমি বহুত simple way কৰিব লাগিব, জাস্ট আমি জানিব লাগিব যে 10% মানে 1/10, ঠিক আছে। এইটো কুৱেশ্যনত আমি এই ফ্ৰেকশনটো নাজানিলেও আনসাৰটো কৰিব পাৰিলো হয়, বাট যদি পাৰ্চেন্টেজটো থাকিলে হয় 16.66% বা 14.28%, দেন আমাৰ প্ৰব্লেম হলে হয়। এইটো প্ৰব্লেমত আমি কৰিব পাৰো, যেনেকে সাপোজ কস্ট প্ৰাইসটো আছে 100, আমি কস্ট প্ৰাইসটো সাপোজ 100 এজিউম কৰিছো, তে সেলিং প্ৰাইসটো কিমান হ'ব 110, কাৰণ 10% বেছি। এইটো যদি কেনসেল আউট কৰো 0 0 কাটি দিলো 10 আৰু 11 এ পাব, যেনেকে ইয়াতে পাইছো 10 আৰু 11। বাট এইটো পসিবল হৈছে অনলি বিকজ ইয়াতে 10% গিভেন আছে। যদি 16.66% থাকে তেতিয়া কেনেকে লিখিম, কস্ট প্ৰাইস আৰু সেলিং প্ৰাইস এনেকে লিখিলেতো নহব। তেতিয়া কস্ট প্ৰাইসক যদি 100 মানো, ইয়াক 16.67, এইটো কেনসেল আউট কেনেকে কৰিম, ৰাইট। সো সেইকাৰণে আমাৰ 16.66% ইন টাৰ্মস অফ ফ্ৰেকশন যে 1/6 হয়, তাৰে নলেজটো লাগিব পাৰ্চেন্টেজৰ পৰা, তেতিয়াহে এইবিলাক কুৱেশ্যন আমি ইজিলি সলভ কৰিব পাৰিম। অলৰাইট, সো এনিৱে এই কুৱেশ্যনটোৰ আনসাৰ কি পালো আমি 1800। A shopkeeper marked the price of an article by 40% above cost price and gave a discount of rupees 224 on the final amount. He charged 10% tax. In the whole transaction, he earned 158.60. Find the price of the article. All right. So, a question to. ইয়াতে বেসিক্যালি কি আছে, আমি এটা বস্তুটো আমি জানো, জাস্ট ইকুয়েশন ফর্মত নাজানো। সাপোজ সেলিং প্রাইস আমি কেনেকে ওলাব পাৰো, সেলিং প্রাইস আমি কেনেকে ওলাব পাৰো, মার্ক প্রাইস মাইনাস ডিসকাউন্ট। অলরাইট, এগেইন সেলিং প্রাইস আমি আৰু এটা স্টাইলত ওলাব পাৰো, এটো হৈছে কস্ট প্রাইস, এখিনি আমি স্টার্টিংতে লিখিছো, প্লাস প্রফিট। সো এটো সেলিং প্রাইস, এটো সেলিং প্রাইস, এটো সেলিং প্রাইসক indicate কৰিছে, এটো সেলিং প্রাইসক indicate কৰিছে। therefore this equation equals to this equation, আমি ডাইরেক্টলি লিখিব পাৰো যে mark price minus discount is equal to cost price plus profit, right? And দুটাই selling price indicate কৰি আছে। so বস এই knowledge লাগে আমাৰ। so mark price minus discount is equal to cost price plus profit. It's a mark price আছে কিমান, a shopkeeper marked the price of an article by 40% above cost price, আৰু cost price ৰ কথা একো given দিয়া নাই, মানে given data নাই। so যদি cost price ৰ কথা given নাই, আমি cost price টো 100 বুলি assume কৰি লম। অলৰাইট, so cost price টো আমি নাজানো, এখানে আমি 100 বুলি মানি লম। so let cost price be 100 ratio. অলৰাইট, এটা এটা assumption, let cost price be 100 ratio. যদি cost price to 100 ratio আছে, a shopkeeper marked the price of an article by 40% above cost price. এই 100 ratio লগত 40% add হৈছে, right? so কিমান হৈ যাব 140 ratio। এটো বুজিছো, যদি cost price আছে 100 ratio, তাৰে লগত 40% add হৈছে, থাকিব কিমান 140। এই 140 টোৱে হৈছে mark price। mark the price of a article মানে কি mark price। again and gave discount of rupees 224, ইয়াতে আকৌ 224 টো এটো হৈছে rupees,
এতিয়া ৰেশিও কথা কোৱা নাই, ৰেশিওটো ইয়াতে খতম হৈছে, এইটো ৰুপিজ হয়, এইটো একচুৱেল এমাউণ্ট। On the final amount, he charged 10% tax. Now, what is that final amount is? The final amount to hold control. Final amount is this one only. After deducting discount from the mark price, whatever amount that we are left with is considered here as final amount. So final amount is nothing but this amount only. After deducting the discount. So the discount we minus for our episode, junto amount thakibo, it is a final amount. A final amount or para, I mean 10% tax eta charge koribo lagibo. So 10% tax charge korile, basically a amount to logot 10% eta add hoi jabo. So yak simply ami ki korim 110 upon 100 or logot multiply jodi kori diu, a amount to 10% bari jabo. So আমি ক'ব পাৰো যে আমি 10% যদি টেক্সটো এড কৰিব লাগে 110 upon 100 কৰি দিলে 10% এটা ইনক্ৰিজ হৈ যাব ইকুৱেল টু এটা কষ্ট প্ৰাইস আমি কিমান মানিছিলো 100 ৰেশিও সো 100 ৰেশিও থাকিব ইয়াতে প্লাস প্ৰফিট in the whole transaction he earned rupees 158.60 so is into earn বুলি কৈছে this earn indicates the profit. All right, so profit amount to 158.60. So rupees 158.60 is the profit. All right, just simply আমি এতিয়া এই ইকুয়েশনটো সলভ কৰিব লাগে আৰু আনসারটো আমি পাই যাম ইয়াতে 0 0 ক্যান্সেল আউট নাও এই 10 টো ইয়াতে তলত আছে মাল্টিপ্লাই হয় তেতিয়া ইকুৱেলৰ হেতু সাইডে যাব দুটাৰ লগত মাল্টিপ্লাই হ'ব কাৰণ ইয়াতে ডিভাইড হৈছে আৰু 11 টো ইহত দুটাৰ লগত মাল্টিপ্লাই হ'ব so 11 into 1400 এটো কিমান হ'ব 1540 ratio minus 11 into 224 rupees 2464 all right equal to 10 to ইফালে যে মাল্টিপ্লাই হ'ব 100 ৰেশিওৰ লগতো 158.60 লগতো সো এটো থাকিলে 1000 ৰেশিও প্লাস ডেসিমেল টু ৰিমুভ হৈ যাব 10 ৰ লগত মাল্টিপ্লাই হলে 1586 all right so 2464 আৰু 1586 আমি rupees one sided দিম ৰেশিও এটা সাইডে আনি so 1540 minus 1000 ratio yate pam ami 1540 ratio minus 1000 ratio is equal to what rupees 1586 plus rupees 2464 so basically yate kiman thakile 540 ratio 540 ratio is equal to what 1586 plus 2460 2400 3900 it was about rupees 0504 means 4050 all right so this one would be 4050 all right এতিয়া 540 ratio is equal to what 4050 in terms of amount so মানে কি ইয়াতে 540 টা ratio মিলি ফালে rupees 4050 হৈছে so এটা ratio value কিমান হ'ব মই এখিনি ইয়াতে লিখি আছো this part so one ratio would be what 4050 upon 540 0 cancel out so eto jodi ami cancel karo 540 into 7 into 5 270 plus 108 308 so eto ami palo 7.5 all right eto kiman palo ami 1 ratio value 7.5
লাগে কি find the cost price of the article. Cost price of the article. Cost price তো আমি মানিছিলো কিমান? Let cost price be 100 ratio. 1 ratio value যদি আমি পাইছো 7.5, 100 ratio value কিমান হ'ব? Into 7.5 মানে 750. So the cost price of the article is 750. So question to both is simple. Just আমাৰ approach right হ'ব লাগে. All right. So এইটো ষ্টাইলত আমি এনেকুৱা টাইপৰ question বিলাক ডিল কৰিব পাৰিম. এই questionটোত actually concept clarity কাৰণে this question is awesome. কাৰণ conceptটো বহুত ভালকে এইটো clear হৈছে. কাৰণ ইয়াতে গোটেইখিনি আমি কম্পোনেণ্টে ইয়াতে দেখি যাওঁ, যেনেকে মাৰ্ক প্ৰাইচো আছে, ডিছকাউণ্টটো আছে, কষ্ট প্লাছ প্ৰফিটো আছে, এণ্ড টেক্সো দিছে. চ' ইয়াতছে কমপ্লেক্স কৰি কুৱেশ্যন নুসুধে বাৰু. All right. So 2 items sold each for rupees 120, one at a gain of 20% and one other at a loss of 20%. Find the overall percentage of profit or loss and the amount of profit or loss. So মই কুৱেশ্যনটো যেতিয়া সলভ কৰিম, সলভ কৰাৰ আগতে আপোনালোক সবে এবাৰ কুৱেশ্যনটো নিজে ৰিড কৰি ল'ব. তো দুটা আইটেম যাক বিক্ৰী কৰিছে, চেলিং প্ৰাইচ অফ 2 আইটেম is what 120 only. দুইটা আইটেমে বিক্ৰী হৈছে 120. All right. One at a gain of 20% and the other at a loss of 20%. Now 20% is what? 20% is what? 1/5. এইটো আমি percentage chapter শিকিছো. যদি gain হৈছে 20%, যদি profit হৈছে, cost price তো obviously selling price ত সৰু হ'ব, তেতিয়াহে profit হ'ব. আমি বস্তুটো যিমানত কিনিছো তাতছে বেছি দামত বিক্ৰী কৰিলেহে আমাৰ profit হ'ব. So যদি profit হৈছে, this gain indicates profit always. কেতিয়াবা profitটো ক'ব পাৰে, কেতিয়াবা gainও ক'ব পাৰে, কেতিয়াবা earnটো ক'ব পাৰে, গোটেইখিনি same indicate কৰি আছে. So যদি profit হৈছে, আমি ক'ব পাৰো যদি cost price তো আমাৰ 5 আছিলে আৰু যদি 20% profit হৈছে, মানে 5ৰ লগত 1 এটা add হৈছে, selling price কিমান হ'ব? 6. Selling price হ'ব 6 আৰু 5 হ'ব cost price. ইয়াতে selling price কিমান দিয়া আছে? First item to 120. So this 6 ratio, যোনটো আমি ইয়াতে 6 ratio পাইছো, তাৰ actually value হৈছে 120. So 1 ratio value কিমান হ'ব? 120 upon 6 ratio. মানে এটো হ'ব rupees 20. Therefore cost price কিমান হ'ব? 5 ratio value কিমান হৈ গ'ল? 5 ratio is equal to rupees 20 into 5 is equal to rupees 100. All right. So 5 ratio value is rupees 100. Now coming to the next part. And the other, আমি এতিয়া gain to চালো আৰু next item to বিক্ৰী হৈছে, and the other at a loss of 20%. Selling price যদিও দুইটাৰে same, এটাত হৈছে profit, এটাত হৈছে loss. এটোত হৈছে profit, এটো যদি 120 হৈছে বিক্ৰী, but loss হৈছে কিমান? 20% only. So 20% ৰ value হৈছে 1/5. এতিয়া 20% যদি loss হৈছে, cost price তো obviously selling price আছে ডাঙৰ হ'ব. যিমানত কিনিছো বিক্ৰী কৰাতছে বেছি কিনিছো, তেতিয়াহে loss হৈছে. So কিনিছো যদি আমি 5 টকাত, selling price কিমান হ'ব? 1 এটা মাইনাস কৰিব লাগিব, যেনেকৈ আগতে 1 এড কৰিছিল. So selling price হ'ব 4. So this 4 ratio, isn't the 4 ratio পাইছো, is equal to what? 120. So 1 ratio value কিমান পালো আমি? 120 upon 4 is 30. যদি 1 ratio 30, cost price কিমান হ'ব? মানে 5 ratio value কিমান হ'ব? 30 into 5 is equal to rupees 150. All right. So question to our almost completed হৈ গ'ল, just answer to ওলাব লাগে. Find the overall percentage of profit or loss and the amount of profit or loss. Profit or loss
এটো উলাবৰ কাৰণে কেনেকৈ উলাম মই ইয়াতে লিখি দিছো প্ৰফিটে হওক বা লসে হওক যদি আমি পার্সেন্টেজত উলাব লাগে তাৰ ফৰ্মুলাটো কি হ'ব প্ৰফিটো হ'ব পাৰে বা লসো হ'ব পাৰে আপন কস্ট প্ৰাইস ইয়াতে কেতিয়াও সেলিং প্ৰাইস নহব এটো সদায় কস্ট প্ৰাইস হ'ব ইনটু 100 অলৰাইট সো প্ৰফিট আৰু লসৰ যদি আমি পার্সেন্টেজ উলাব লাগে ওপৰত সদায় প্ৰফিট আৰু লস যোনটো এমাউন্ট হ'ব তলত হ'ব কস্ট প্ৰাইস ইয়াতে কেতিয়াও সেলিং প্ৰাইস নহয় আমি যিমানত বস্তুটো কিনি আনিছো হেতুতে আমি বিক্রি কৰাটো দেখাব লাগিব মানে হেতুৱে আমি বেস লব লাগিব and into 100 এতিয়া total cost price আমাৰ হৈছে কিমান total profit বা total loss is what total profit or loss is equal to total selling price minus total cost price যদি আনসারটো নেগেটিভত ওলাই লস হৈছে যদি পজিটিভত ওলাই প্রফিট হৈছে এতিয়া selling price total কিমান 120 120 240 আৰু cost price total কিমান এটাৰ cost price হৈছে 100 আৰু এটাৰ cost price হৈছে 150 মানে 250 so 240 ৰ পৰা যদি 250 মাইনাস কৰো আনসারটো ওলাব নেগেটিভ -10 রাইট তো লস কিমান হৈ গল selling price minus cost price মানে 240 minus 250 10 টকা এটা লস হৈছে এই মাইনাস লিখিছো কাৰণে ইয়াতে 10 লিখিছো তো 10 টকা হৈছে লস প্রফিট আর লস পার্সেন্টেজ ওলাব লাগে কেনেকে ওলাও প্রফিট আর লস পার্সেন্টেজ ওলাব কাৰণে লস বাই কস্ট প্রাইস লব লাগিব লসটো হৈছে 10 টকা তলত কি দিম কস্ট প্রাইস টোটাল কিমান 250 into 100 right so 100 0 0 cancel out 10 into 10 100 100 divided by 25 4% মানে loss হৈছে 4% in terms of value rupees 10 so option number B is the correct answer so বুঝছো এইটো আনসার কেনেকে কৰিম আমি সিম্পল ওয়ে বেছি এনেকে নাই যে জলদি জলদি কৰিব লাগিব ঠিক আছে এতিয়া আমি শিকি আছো সো আমি ইয়াতে এতিয়া স্পিডটো নাচাও আমি কারেক্ট কৰিবহে ট্রাই কৰিম ওয়ান্স আমি কারেক্ট কৰিব পাৰি আছো তাৰ পিছত আমি স্পিডটো ডেভেলপ কৰিম ঠিক আছে সো স্টার্টিংতে আমি স্পিডটোৰ ওপৰত কনসেন্ট্রেট নকৰি জাস্ট কারেক্ট যাতে হৈ আছে হেতু চাম A trader allows two successive discounts of 20% and 10% if he gets rupees 108 for an article, find its mark price. All right. So two successive discounts means what? Two successive discounts মানে কি? এবাৰ এটা ডিসকাউন্ট দিলে তাৰপিছত আকৌ ডিসকাউন্ট দিছে মানে 20 আৰু 10 যে আমি দেখি আছো যোনটো আমাৰ 30 30 টাইপ ফিলিং আহিছে সেইটো একচুয়ালি 30 নহয় আদারওয়াইজ ডাইরেক্টলি 30 এটাই দিলে হয় যদি 30 ডিসকাউন্ট দিবই লাগে 30 ডিসকাউন্ট দিলেই হয় 30% এই যোনটো ভাঙি দিছে সেইটো এইকাৰণে দিছে যাতে দেখিব 30% টাইপ লাগে বাট একচুয়ালি তাতছে কম হয় সেইটো বেসিক্যালি হৈছে কিমান if he gets 108 for an article find its mark price এতিয়া আমি ডিসকাউন্ট দিও কৰ পৰা আমি ডিসকাউন্ট দিও সেলিং প্ৰাইসৰ পৰা ৰাইট সরি ডিসকাউন্ট দিও আমি মার্ক প্ৰাইসৰ পৰা সরি সো আমি নাজানো মার্ক প্ৰাইস হয় কিমান সো লেট সে let mark price be 100 ratio যদি কভাৰ পৰা কিবা মাইনাস হৈছে প্লাস হৈছে আৰু সেই ভ্যালুটো নাজানো তেতিয়া আমি তাক 100 মানিম এতিয়া মার্ক প্ৰাইসটো যদি 100 ৰেশিও হৈছে তো ইয়াৰ পৰা আমি ডিসকাউন্ট ফার্স্ট দিম 20% মানে 100 ৰেশিও 20% কিমান হ'ব 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20 = 100 20% 100 × 20
20 হ'ব এই 20 টো আমি মাইনাস কৰিম অলৰাইট মই একদম ভাঙি ভাঙি দেখাইছো যে মানে স্লো গৈছো বুলি এনেকে ভাবিব নালাগে যে বহুত দীঘলীয়া হৈ আছে মই জাষ্ট আজি ফাৰ্ষ্ট ক্লাছ so I cannot skip all this অলৰাইট মই এতিয়া নিজেইতো এইটো সলভ কৰি থকা নাই সেইকাৰণে সৰু সৰু ষ্টেপো মই লিখি পেলাই দেখাই আছো so 80 ৰেচিও থাকিলে again আমি 80 ৰেচিওৰ পৰা কিমান মাইনাস কৰিম 10% so 10% of 80 would be what 8 only so 80 ৰ পৰা আমি 80 ratio minus 8 ratio is equal to 72 ratio. And after giving two successive discounts, that is one is 20%, the other one is 10%, the amount that we have arrived at is 72 ratio. This 72 ratio is actually nothing but 108. See, if he gets money ki selling price, he bikri korise aru poisa paise. Poisa poatoke he gets বুলি কৈছে. If he gets rupees 108, আমার মতে পাবো কিমান লাগিছিল 72 রেশিও মানে এই 72 রেশিওর অ্যাকচুয়াল ভ্যালুটো হইছে 108 অলরাইট ফাইন্ড ইটস মার্ক প্রাইস কইছে যদি 72 রেশিওর ভ্যালু 108 হয় এই যোনটো 100 রেশিও আমি মার্ক প্রাইস এজুম কৰিছিলো তাৰ ভ্যালু কিমান হ'ব এটো কোৱেশ্চন কৰিছে একদমই সিম্পল যদি 72 রেশিও is 108 100 ratio would be what 108 upon 72, right? Into 100. So 36 2 times 36 3 times 250. So আমি যোনটো 100 ratio value পাইছো সেইটো হৈছে 150. So 150 would be the correct answer. So question to কিমান easy. এনেকুৱা লেভেলৰ question directly question মানে আহি যায় এক্সামত আহি যায় পেপাৰত আহি যায় so we should feel lucky to see this sort of questions all right কাৰণ এখিনি যদি আমাৰ অলপো যদি কনসেপ্ট ক্লিয়াৰ আছে questions বোৰ easily solve হৈ যায় অলৰাইট এবাৰ এইটো ৰিডিং কৰি ললে হ'ল all right a shopkeeper gives 20% discount on the book and he still earns a profit of 33 1/3% on the book এটা বস্তুটো সার্টেন আছে সেলিং প্রাইসটো কস্ট প্রাইসতছে ডাঙৰ এই কাৰণে প্রফিট হৈছে এইখিনিতো আমি জানো if the cost price of the book is 600 ইয়াতে আৰু ইজি যোনটো কস্ট প্রাইস আছে আমি কোনো assumption 100 পেছো 200 পেছো বিলাক এজুম কৰিব নালাগে ডাইৰেক্টলি গিভেন আছে so here we know the cost price is equal to rupees 600 and profit percentage is what profit percentage is what 33 1/3%. This 33 1/3% means what 33.33% means what 1/3 1/3 33.1 33.33% মানে হচ্ছে 1/3 এই প্রফিট যোনটো পার্সেন্টেজ হয় এই প্রফিট পার্সেন্টেজ তো আমি কোৰ ওপৰত ক্যালকুলেট কৰো কস্ট প্রাইসৰ ওপৰত কারণ প্রফিট আপন কস্ট * 100 হয় সো আমাক কি লাগে এতিয়া প্রফিট তো লাগে রাইট প্রফিট পার্সেন্টেজ কেনেকে আমি ওলাম এতিয়া সাপোজ আমি যদি প্রফিট তো ওলাব লাগে এই যোনটো 1/3 আছে এটো কষ্টৰ ওপৰতে ক্যালকুলেট হৈছে মানে rupees 600 ইয়াৰ যোনটো 1/3 হ'ব এতেটো হ'ব বেসিক্যালি প্রফিট এটো কিমান হ'ব 200 so 200 is your profit all right
প্ৰফিট পাৰ্চেন্টেজটো ক্যালকুলেট হয় কষ্ট প্ৰাইচৰ ওপৰত ঠিক আছে সো আমি কষ্ট প্ৰাইচটো কিমান মানিছো 600 আছে মানে বস্তুটো যদি এটো বুজা নাই ইকুৱেশনত পাতিব লাগিব ঠিক আছে যেনেকে প্ৰফিট পাৰ্চেন্টেজ is what CP sorry profit upon CP cost price into 100 right so 1/3 profit percentage is 1/3 is equal to profit upon cost price to কিমান আছিল 600 এতিয়া ইয়াতে 100 তো দিব নালাগে আৰু কাৰণ ইয়াতে আমি পাৰ্চেন্টেজ তো দিয়া নাই অলৰাইট সো পাৰ্চেন্টেজ ইয়াতে তলত 100 আছে এটো obviously ইয়াৰ লগত কেনসেল আউট হৈ গল সো 1/3 যদি ডাইৰেক্টলি লিখিছো আমি p/600 লিখিব পাৰো therefore is 600 টোৰ ভ্যালু কিমান হ'ব p is equal to 600 into 1/3 হৈ আছে cancel out হৈ ফালে কিমান পালো আমি 200 so a profit is equal to what 200 যোনটো আমি ডাইৰেক্টলি ওলাইছো এনেকে ওয়ান ইকুয়েশন পাতিব নালাগে যেনে মানে বেসিক হয় আৰু ঠিক আছে পার্সেন্টেজ তো obviously প্রফিটৰ ওপৰতে ক্যালকুলেট হৈছে সো প্ৰফিটৰ লগত ডাইৰেক্টলি ওলাই দিম অলৰাইট সো আমি পাই গলো প্ৰফিট আমাৰ লগত আছে কষ্ট প্ৰাইস দেন আমি ধুনিয়াকে সেলিং প্ৰাইস ওলাই লব পাৰিম selling price is what cost plus profit cost price is 600 profit is 200 therefore selling price is what 800 all right a shopkeeper gives 20% discount on a book and he still earns a profit of this much আমাকে এটা লাগে কি then what is the discount given on the book discount is what discount is always calculated upon the mark price discount দিয়াৰ পিছত আমি কি পাও selling price পাও যোনটো আছে 800 মানে এই 800 এমাউন্টটো 20% এটা ডিসকাউন্ট দিয়াৰ পিছত হৈছে মানে আমি কব পাৰো 20% is what 1/5 so ডিসকাউন্ট তো দিউ কৰ পৰা আমি মার্ক প্ৰাইসৰ পৰা অলৰাইট এটো কনফিউজন হ'ব নালাগে যদি মার্ক প্ৰাইস থাকে 5 এই 5 ৰ পৰা 20% ডিসকাউন্ট দিলে থাকিব কিমান 4 মানে মার্ক প্ৰাইসৰ ৰেশিও যদি 5 r হয় 4 ৰেশিও হ'ব সেলিং প্ৰাইস this 4 ratio is equals to rupees 800 এটো আমি অলরেডি ক্যালকুলেট কৰিলো সেলিং প্ৰাইসৰ একচুয়াল এমাউন্ট হৈছে rupees 800 মানে এই 4 ৰেশিওৰ ভ্যালু হৈছে 800 মানে 1 ৰেশিওৰ ভ্যালু হৈছে 200 কেনেকে ওলালো 800 upon 4 মানে 800 ক 4 ৰে ডিভাইড কৰি 200 পালো এটা লাগে কি ডিসকাউন্ট গিভেন অন দা বুক এতিয়া 5 ৰেশিও হৈছে মার্ক প্ৰাইস 4 ৰেশিও হৈছে সেলিং প্ৰাইস এই যোনটো কমি আছে বিকজ অফ হোৱাট বিকজ অফ দ্য ডিসকাউন্ট মানে 5 ৰ পৰা 4 হৈছে মানে 1 ৰেশিও এটা ডিক্ৰিজ হৈ আছে এই 1 ৰেশিওতে ডিসকাউন্ট এটো 5 ৰেশিও আছে এটো 4 ৰেশিও আছে এটো কমিল কেনেকে এটো 5 ৰ পৰা 4 হল কেনেকে ডিসকাউন্ট দিয়াৰ পিছত ইন টার্মস অফ ৰেশিও ডিসকাউন্ট কিমান দিছে 5 ৰ পৰা 4 হৈছে 1 ৰেশিও ডিসকাউন্ট দিছে 1 ৰেশিওৰ ভ্যালু আমি দেখোন পালোৱে 200 সো যোনটো ডিসকাউন্ট দিছে তাৰ মানে ভ্যালু হ'ব 200 বুজিছো তো ডিসকাউন্ট ইজ হোৱাট 200 যদি কোৱেশ্চনটো বুজা নাই আমি বহুত স্লোলি গৈছো যদি বুজা নাই নুবুজিব পাৰি এবাৰতে কনফিউজন আহিব পাৰে আকৌ ৰিপিটেড ৱে ক্লিয়াৰ কৰিহে নেক্সট লৈ গলে হ'ল ঠিক আছে ভিডিওটো পজ কৰি ভালকে বুজি ললে হ'ল কোৱেশ্চনটো পঢ়ি ললে হ'ল লিখাখিনি চাব লাগে ভালকে তাৰপিছতহে নেক্সট লৈ যাব লাগিব অলৰাইট সো নুবুজাৰ কথা নাই বুজিব লাগিব anyway a person purchases two articles at the same price and on selling the first article he makes a profit of 12% selling price of the second article is 90 more than the selling price of the first article all right প্রথমতে কৈছে person purchase two articles article 1 বা first বুলি কলো and second কলো all right দুটা article আছে the first article he makes a profit of 12%
So cost price of the first article আমি কিমান হয় নাজানো এখানে আমি তাক 100 মানিম all right a person purchased two articles at the same price মানে দুটাই 100 রেশিওতে হি কিনিছে আমি যদি যোনটো cost price assume কৰিছো let cost price be 100 ratio all right let আমি সদায় cost price to be 100 ratio assumption কৰিম so cost price যদি এটোৰ 100 এটো 100 কাৰণ two articles at the same price কৈছে and on selling the first article he makes a profit of 12% 12% profit হৈছে মানে selling price কিমান হ'ব 100 plus 12 ratio ইয়াৰ 12% কিমান হ'ব 12 ratio ন মানে 112 ratio তেতিয়াহে আমি ক'ব পাৰো profit হৈছে বা এনেকে নিলিখো যদি কনফিউজন হৈছে তলত আমি আৰু এটা লাইন লিখি দিম profit যদি হৈছে 12 ratio কাৰণ 100 or 12% 12 হে হ'ব selling price কিমান পাই গলো আমি 112 ratio all right again the selling price of the second article is 90 more than the selling price of the first article first article or selling price আমি কিমান পালো 112 ratio second article or selling price কিমান হ'ব 112 ratio plus rupees 90 more এনেকে questionত exactly given আছে যি given আছে হেতুকে লিখিছো যদি এটোৱে হয় selling price of the second article the profit কিমান হৈ গল 12 ratio profit to কিমান হ'ব this minus this ইয়াতে আছে 100 ratio ইয়াতে আছে 12 ratio 112 ratio so 12 ratio টা extra আছে plus rupees 90 এটা extra আছে এই extra খিনি to profit হয় so profit of the second item is 12 ratio plus rupees 90 তাৰ পিছত given আছে find the cost price of one article if its overall profit percentage is 15 ratio cost price of one article so profit percentage profit is into overall profit percentage আৰু profit percentage same formula to হয় ইয়াতে যদি total আছে মানে to suppose total profit total যদি আছে total profit by total cost total profit upon total cost price into 100 all right এই profit percentage to কিমান দিয়া আছে 15 this 15 is equal to what total profit আমি কিমান পাইছো আমাৰ মতে কিমান পাইছো এটাটো পাইছো 12 ratio আৰু এটা পাইছো ইখিনি so মই মাইন্ডতে কৰি গৈছো ভালকে বুজিলে হ'ল যেনেকে 12 ratio plus 12 ratio total profit কিমান পালো 24 ratio plus rupees 90 এটা extra আছে divided by total cost price 100 ratio plus 100 ratio 200 ratio into 100 right 100 cancel out 2 থাকিলে 2 to 15 er logot multiply hoy 30 হৈ গল 30 ratio is equal to 24 ratio plus rupees 90 so 24 ratio 30 ratio logot jeta minus hobo thakibo 6 ratio is equal to rupees 90 therefore 1 ratio value kiman palo ami 90 upon 6 is equal to rupees 15 so 1 ratio ami palo 15 lage ki amak find the cost price ami manisilo 100 ratio duitare cost price same ase ete question not given ase 1 ratio value jodi 15 100 ratio value kiman hobo into rupees 15 is equal to rupees 1500 so moi bhabu ekhini buji মানে এখিনি ধুনিয়াকে ক্লিয়ারলি বুজি পাইছে অলরাইট যদি বুজি পোৱা নাই একো কথা নাই জাস্ট ৰিপিটেড ৰেট আমি কোৱেশ্চনটো এবাৰ চাব লাগিব মই কেনেকৈ সলভ কৰিছো ঠিক আছে এইবিলাক কনসেপ্ট নিউ হয় এইবিলাক কনসেপ্ট আমি আগতে পোৱা নাছিলো সো কিছুমান নতুন নতুন টার্মস দেখিছো নতুন কনসেপ্ট দেখিছো সো আই আন্ডারস্ট্যান্ড ইয়াতে অলপমান ডিফিকাল্ট লাগিব পাৰে যদিও লাগিছে এবাৰ দুবাৰ যদি ক্লাছটো আমি ভালকে মানে
consciously sound, then definitely আমি বুজি পাইছো. Alright? So, alright. Questionsৰ level ইমান high নাথাকে. আমাৰ mindত এইবিলাক বস্তু নতুন কাৰণে অলপমান difficult feel হয়. But actually level to বহুত easy থাকে. After selling 72 articles, Priya earns a profit equals to selling price of 9 articles. Find the profit percentage. Alright. After selling 72 articles, ইয়াতে আমাৰ এটা slight concept এটা আছে. আমি যিমান quantity বিক্ৰী কৰো, আমি যদি profit ওলাব লাগে, সেই same quantity আমি purchase কৰোতে কিমান খৰচ হৈছে সেইটো জানিব লাগিব. Alright? আকৌ মই repeat কৰিছো. আমি যিমান quantity বিক্ৰী কৰো, alright? Suppose আমি দুটা item বিক্ৰী কৰিছো. সেই দুটা item কিনোতে আমাৰ কিমান খৰচ হৈছে সেইটো জানিলেহে আমি ক'ব পাৰিম profit আমাৰ বা loss কিমান হৈছে. Alright? আমাৰ profit বা loss কিমান হৈছে সেইটো আমি যদি জানিব লাগে আমি এই quantity টো জানিব লাগিব. Quantity টো same হলেহে কৰিব পাৰিম. আমি যদি suppose 100টা item কিনিছো আৰু কিনি ফেলে গোডাউনত থৈছো, তাৰে পৰা অকল দুটা বিক্ৰী কৰিলো, এতিয়া যদি আমি কষ্টটো 100টাৰ ওলাই ফেলে দুটাৰ selling price টো লওঁ তেতো obviously lossতে যাব business. এনেকে profit আৰু loss আমি determine কৰিব নোৱাৰো. So আমি যিমান quantity sell কৰো, simply same quantity আমি purchase কৰিছো বুলি assume কৰিম. যদিও questionত given নাথাকে, এইটো আমি basic আমাৰ এইটো approach হ'ব যে আমি হেতি same quantity বুলি assume কৰিম. Alright? তো ইয়াতে কৈছে 72 article sell হৈছে. কিমানত হৈছে নাজানো. Then obviously selling price into 72 article. ইয়াতে কৈছে profit হৈছে. Priya earns a profit. If profit is there, then obviously the selling price should be more than the cost price. Cost price আছে selling price to ডাঙৰ হলেহে profit হ'ব. মানে ইয়াৰ পৰা যেতিয়া আমি cost price to minus কৰিম, cost price to অকল to minus কৰিলে নহব, তাৰ লগত 70টা আইটেমো বিক্ৰী কৰিব লাগিব. মানে এই 70টা প্ৰডাক্ট আমি যিমান দামত বিক্ৰী কৰিছো সেই বিক্ৰী কৰা দামটো SP লিখিছো. তাৰ পৰা যদি সেই 72টা আইটেম আমি যিমান দামত কিনিছো সেই cost price to কিনা is equal to what? Profit to আমি কেনেকে কৈছো? Profit equals to selling price of 9 articles. Profit to দিয়া style to is selling price of 9 articles. Alright? So it is basically question. So it is আমি কি পালো equation? SP72 minus CP72 is equal to SP9. So SP at a side and SP72 minus SP9 is equal to CP72. So SP63 is equal to CP72. Therefore, SP value to kiman? SP value 63 নহয় কারণ ইয়াতে এটা multiply আছে. SP যদি value লাগে আমি SP variable এটা সাইডে আনি মানে SP পort আছে multiply হল CP multiply হৈ আছে ইকুয়াল এফালে আহিলে divide হ'ব. So SP upon CP is equal to 72 upon 63. মানে SP ৰ value হৈছে 72, CP ৰ value হৈছে 63. এটো যদি আমি cancel out কৰো 9 8 times 9 7 times. All right? So cost price আমি কিমান পালো? 7. Selling price আমি কিমান পালো? 8. যোনটো ডিফারেন্স আছে এই ডিফারেন্সটো কিয়? এই 7 ৰ পৰা 8 হৈছে। কিহৰ কাৰণে 8 হৈছে? কাৰণ ইয়াতে প্ৰফিট আছে। এই কষ্ট প্ৰাইসৰ লগত যদি আমি কষ্ট প্ৰাইস প্লাস প্রফিট কৰিলে আমি কি পাওঁ? সেলিং প্ৰাইস পাওঁ। কষ্ট প্ৰাইস যদি হৈছে 7, সেলিং প্ৰাইস যদি হৈছে 8, then therefore profit হৈছে 1. Profit percentage যদি লাগে আমি কেনেকে ওলাম? আমাক কি লাগে profit percentage? মানে profit upon cost price into 100. মানে 1 upon 7 into 100. This 1 upon 7 আমি percentage class already discuss কৰিছো is nothing but 14.28%, or sometimes it is given as 14/2/7%. So option number A is the correct option. 14/2/7. All right.
এই কোৱেশ্চনটো সেম আছে যেনেকৈ আমি আগৰটো কৰিছিলো ঠিক এইটো পেটাৰ্ণতে আছিলে এনেকৈ টাইপে আছিলে অলমোষ্ট সো ইয়াতে বেসিক্যালি এইটো মই হোমৱৰ্ক দিছো ঠিক আছে অলপমান আপোনালোকেও নিজে ট্ৰাই কৰিলেহে বস্তুবিলাক সলভ হ'ব এইটো ইমান ডিফিকাল্ট নহয় a person sold the book at 20% profit কৰিছে 10% কমত সি বিক্ৰী কৰি কিনিলে হয় and 90 more then he would have get 40% profit বাৰু মই কৈ দিছো অলপমান কনফিউজন থাকিব পাৰে so cost price selling price simple বেছি মাথা লগাবই নালাগে a person sold the book at 20% profit কিমানত বিক্ৰী কৰিছে সেইটো নাজানো কিমানত কিনিছে সেইটো নাজানো প্ৰফিট হৈছে 20% জাষ্ট সেইটো জানো 20% প্ৰফিটে হৈছে আমি মানিছো তাক 100ত কিনিছে 20% যদি প্ৰফিট হৈছে 120 ৰেচিঅ'ত বিক্ৰী কৰিছে অলৰাইট ফাৰ্ষ্ট কণ্ডিশ্যনটো আমাৰ ছেটিছফাই হৈ গ'ল তাৰপিছত কৈছে if he had bought it at 10% less cost 100ত আমি কিনিছো তাৰ পৰা 10% যদি কমত কিনিলে হয় মানে যদি 90 ৰেচিঅ'ত কিনিলে হয় অলৰাইট and sold for rupees 90 more এইটো for the time being ignore কৰিছো এই লাইনটো ইগনোৰ কৰিম অলপ সময়ৰ কাৰণে then he would have gained 40% profit so this part is certain 40% profit to হলে হয় যদি ইমানত কিনিলে হয় ইমানত কিনিলে যদি 40% profit হয় profit is calculated upon cost price only so 90 40% profit হয় 90 40% কিমান হ'ব 0 0 cancel out 9 into 4 36 যদি profit হৈছে 36 selling price কিমান হ'ব cost plus profit মানে 126 ratio এতিয়া আমি এই লাইনটোলৈ ফিৰি আহিম and sold for rupees 90 more এতিয়াতো আমি ইয়াৰ একো ইউজ কৰিব নোৱাৰিলো বাট এতিয়া পাৰিম আমি সেলিং প্ৰাইস আগতে দেখিছিলো rupees 1 মানে 120 ৰেচিও দেখিছিলো বাট এতিয়া সেলিং প্ৰাইসৰ ৰেচিও হৈছে 126 ৰেচিও আমাৰ আগত এই যে 120 প্লাস 6 হৈছে 6 এটা যে ৰেচিও বাঢ়িছে তাৰ একচুয়ালি ভ্যালু কিমান হৈছে this 6 ratio is equals to rupees 90 all right so your utility to আমি পাই গলো যে rupees 90 actually value is 6 and question of yes the selling price of this item originally যিমান আছে selling price of this item is 90 more one ratio value যদি 6 ratio value যদি 90 হয় one ratio value হৈছে rupees 15 তো লাগে কি আমাক find the cost price of the book cost price আমি মানিছিলো 100 ratio মানে into 100 মানে 1500 rupees all right I suffered a loss when I sold an item for month and instead if it is sold for 81 there will be a profit 3 by 4 times the loss and its cost price all right I suffered a loss when I sold an article for rupees 960 the selling price যদি 60 থাকে selling price যদি 60 থাকে মোৰ লস হয় মোৰ লস হয় instead if it is sold for rupees 81 যদি selling price 81 হয় there would be a profit 3 by 4 times the loss এই লাইনটো আমি বুজিব লাগিব 81 ত যদি বিক্ৰী কৰো তেতিয়া 3-4 times the loss হ'ব right 3-4 times the loss মানে কি যদি 4 হৈছে loss 3 হ'ব profit so এই যোনটো loss হ'ব যদি 4 হৈছে loss 3 হ'ব profit বস্তুটো বুজিছনে 3-4 times of the loss মানে loss into 3 by 4 যদি কৰো equal to profit so loss to যদি ইমান যায় মানে 3 by 4 is equal to profit upon loss so profit or value যদি 3 হয় loss or value 4 হ'ব ঠিক আছে এটো এটা ৰেশিও পাইছো আমি so cost price যেতিয়া লসত বিক্ৰী কৰিম cost price তো obviously selling price তছে ডাঙৰ হ'ব similarly যদি loss
সেল প্ৰফিটত বিক্ৰী কৰিছো, কষ্ট প্ৰাইচটো সেলিং প্ৰাইচতকৈ কম হ'ব। তো কষ্ট প্ৰাইচটো মাজতে আছে। এতিয়া ইন টাৰ্মছ অফ এমাউণ্ট, এই 60 ৰ পৰা 81 ৰ ভিতৰত পইচাৰ ডিফাৰেন্স কিমান আছে? ৰুপিজ 21। মানে 60 ৰ পৰা 81 ৰ ভিতৰত ৰুপিজ 21 আছে। এই 21ক যদি 7 পাৰ্টছত ডিভাইড কৰা যায়, মানে 4 + 3 7 পাৰ্টছত যদি ডিভাইড কৰোঁ, তাৰ 4টা পাৰ্টৰ ভেলু হ'ব লছ। তাৰ পিছত যোনকেইটা 3টা পাৰ্ট থাকিব সেইকেইটা হ'ব প্ৰফিট। বস্তুটো বুজিছো লজিকেলি? ইয়াৰ পৰা ইয়ালৈ এমাউণ্ট আছে 21, 60 পৰা 81 লৈ 21ৰ এটা ডিফাৰেন্স আছে। ইয়াতে আছে কষ্ট প্ৰাইচ মাজত থাকিব। এতিয়া এই 21টোক ছাপোজ মই 7 পাৰ্টছত ডিভাইড কৰোঁ, তাতে 4টা পাৰ্ট আছে লছ, 3টা পাৰ্ট আছে প্ৰফিট। মানে ইয়াতে 4টা পাৰ্ট আছে লছ, ঠিক আছে, আৰু 3টা পাৰ্ট আছে প্ৰফিট। তো 7 পাৰ্টছত যদি ডিভাইড কৰোঁ এনেকে হ'ব। তো এই 21ৰ 4টা পাৰ্টৰ ভেলু কিমান হ'ব? 4টা পাৰ্ট আউট অফ 7 ইনটু 21, 12। মানে 12 হৈছে লছ, আৰু এইফালে কিমান হ'ব? 3/7 ইনটু 21, মানে 9 হ'ব লছ, প্ৰফিট। চ' আমাৰ দুটা অপশ্যন আছে, ইদাৰ চেলিং প্ৰাইচৰ লগত, এইটোতো লছত বিক্ৰী হৈছে, চ' লছত বিক্ৰী হোৱা চেলিং প্ৰাইচৰ লগত যদি লছটো এড কৰোঁ আমি কষ্ট প্ৰাইচ পাম, বা প্ৰফিটত বিক্ৰী হোৱা চেলিং প্ৰাইচৰ লগত যদি আমি প্ৰফিটটো মাইনাছ কৰোঁ তেতিয়াও আমি কষ্ট প্ৰাইচ পাম। তো 6 + 12 is equal to 72, বা 81 - 9 is also equal to 72. যেনেকে ক'লো এইটো আমাৰ ওপৰত কথা। So answer is 72. অলৰাইট, চ' এইটো বহুত ধুনীয়া কনচেপ্ট। এই কনচেপ্টটো আমি জানিব লাগিব। হোপফুলি চবেই বুজি পাইছো এইটো। অলৰাইট, এইটো এটা লাষ্ট কুৱেশ্যন আমি কৰি লওঁ। If selling price is double, the profit triples, find the profit percentage. Selling price is double, the profit triples, find the profit percentage. এইটো আমি ৰিভাৰ্ছ কৰি আহিম। যদি প্ৰফিটটো যদি ট্ৰিপল হয়, ইয়াতে কষ্ট প্ৰাইচৰ কথা কোৱাই নাই। Suppose cost price 100 মানিছো, ঠিক আছে। যদি প্ৰফিটটো ট্ৰিপল হৈছে, 100ৰ ট্ৰিপল হ'ব, তো প্ৰফিটটো 300 ৰেচিঅ' হ'ব লাগিব। Therefore selling price কিমান হ'ব? 400 ৰেচিঅ'। এই 400 ৰেচিঅ' কেতিয়া হ'ব? যেতিয়া প্ৰফিটটো, মানে suppose এই 300 ৰেচিঅ' কেতিয়া হ'ব? The profit triples when the selling price is double. মানে এই selling price টো ডাবল হোৱাৰ পিছত প্ৰফিটটো ট্ৰিপল হৈছে। Before double কিমান হ'ব? Selling price অৰিজিনেলটো কিমান হ'ব? এইটো যদি ডাবল হোৱাৰ পিছত হয়, অৰিজিনেলটো কিমান হ'ব? 400/2, মানে 200 হ'ব অৰিজিনেল। তো অৰিজিনেল selling price is 200, cost price to as it is 100 আছে, তো profit কিমান ওলাইছে? ইহঁত দুটাৰ যোনটো ডিফাৰেন্স, 100 ৰেচিঅ' is the profit, right? 200 ৰেচিঅ' minus 100 ৰেচিঅ', so আমি 100 ৰেচিঅ' পাইছো প্ৰফিট। যদি প্ৰফিট 100 ৰেচিঅ', পাৰ্চেন্টেজ কেনেকে ওলাম? Profit percentage is equal to profit upon cost price into 100, মানে 100/100 into 100, so 100 cancel out, মানে profit percentage is 100%. All right, so that's it students. আমাৰ profit and loss যিমানখিনি আমি কোনটো এক্সাম পইণ্ট অফ ভিউ যিমানখিনি জানিব বিচাৰো, যিমানখিনি জানিব লাগে আমাৰ, সেইখিনি আমি আজি শিকিলো। আমাৰ কনচেপ্টটো আমি ক্লিয়াৰ কৰিলো। যদিও ইয়াতে কিবা আমাৰ ৰৈ গৈছে, কিবা যদি ডাউট আছে, দেন অবভিয়াছলি আমাক এই ভিডিঅ'টো যেতিয়া আপলোড হ'ব তাতেও মানে ডাইৰেক্টলি আপোনালোকে কমেণ্ট প্ৰিণ্ট ডাউন কৰিব পাৰে, বা যেতিয়া আমি নেক্সট ক্লাছত আকৌ যেতিয়া আহিম, সেই ক্লাছত আপোনালোকে লাইভ থাকি মোৰ লগত ডাইৰেক্টলি ইণ্টাৰেকশ্যন কৰি কিবা যদি ডাউট আছে সেই ডাউটখিনি ক্লিয়াৰ কৰি ল'ব পাৰে, ঠিক আছে। আমি ইমানখিনি আপোনালোকক এটা অপশ্যন দিছোঁ যাতে আপোনালোকে আমাৰ লগত ডাইৰেক্টলি ইণ্টাৰেকশ্যন এটা কৰিব পাৰে, যে অকল ৰেকৰ্ডেড ভিডিঅ' চাই থাকিব নালাগে। চ' আমি CSAT যোনটো আমাৰ 1 ছেকশ্যনৰ টপিক আছে, সেইটোৰ কাৰণে আমি এই কোৰ্সটো বেসিক্যালি আপোনালোকক পইণ্ট অফ ভিউ মাইণ্ডত ৰাখি পেলাই এইটো ডেভেলপ কৰিছোঁ, যাতে আপোনালোকৰ একো ইছ্যু নহয় যে কোৱালিফাইং পেপাৰটো কোৱালিফাই কৰা।
since this paper is qualifying in nature, right? She said, but still you have to qualify it. Then only you can clear this tough exam. All right. So আপোনালোকৰ যিমান কষ্ট চলি আছে জিকেৰ লগত বা যিমানখিনি আপোনালোকে কষ্ট কৰিছে APSC is not an easy exam. ইয়াতে বহুত ডেডিকেশ্যন লাগে, বহুত হাৰ্ড ৱৰ্ক লাগে। এই হাৰ্ড ৱৰ্ক ডেডিকেশ্যনখিনি যাতে ৰৈ নাযায় বিকজ অফ লেক অফ নলেজ ইন দিছ চেপ্টাৰ। অলৰাইট, চ' সেইটো কাৰণে আমি এই কোৰ্চটো ডেভেলপ কৰিছোঁ যাৰ অলপমান কনফিউজন আছে, যাত অলপমান ডাউট আছে, সেইখিনি আমি ধুনীয়াকৈ ক্লিয়াৰ কৰি দিব পাৰোঁ। ত' মই ভাবোঁ, মই বিলিভ কৰোঁ যে এইখিনি আপোনালোকে ভালকৈ বুজি পাইছোঁ। যদিও বুজি পোৱা নাই আপোনালোকে কমেণ্ট কৰিব, আমাক কুৱেৰি থাকিলে কিবা সুধিব পাৰে। ত' অলৰাইট, ডেটছ ইট। আপোনালোকে যিমানখিনি প্ৰিভিয়াছ ক্লাছেছ হৈ গৈছে অলৰেডি সেইখিনি যাতে আপোনালোকে ভালকৈ চাই ৰেচিঅ' হৈ গৈছে, পাৰ্চেণ্টেজ হৈ গৈছে, আৰু যিটো প্ৰফিট এণ্ড লছ হৈছে এই ক্লাছখিনি আপোনালোকে চিনচিয়াৰলি চাই ফ'ল' কৰে, কপিত নোট ডাউন কৰে, দেন ডেফিনেটলি আপোনালোকৰ এক্সামছবিলাক এই টপিকৰ পৰাটো আহিলে ধুনীয়াকৈ আপোনালোকে ছল্ভ কৰিব পাৰিব। ডেটছ মাই গেৰাণ্টি টু ইউ অল। ডেটছ ইট ফৰ টুডে। হোপফুলি আপোনালোকে ভালকৈ পঢ়া শুনা কৰি আছে। গড ব্লেছ ইউ অল, ষ্টে ব্লেছ, ষ্টে হেল্ডি। Thank you very much.